তিনিওজনীয়ে যেনেকে কাজিয়া লাগি থাকে কুকুমেকুৰি নিচিনাকে, কথাটো কিন্তু ভাল হোৱা নাই। কিহৰ কাৰণে কাজিয়া লাগে অকণমান মন কৰিবাচোন। মাষ্টৰ বাপু আৰু তোমাৰ তিৰিটো বোলে আহি আছে, আহি পালি বোলে তুমি কিবা চিনেমা দেখুৱাবাহে। কি চিনেমা দেখ জানবাৰ মন আছিল হে? নাই নাই, মানে সিহঁত দুটা আহি পালে সিহঁত দুইটাৰে নেলুক এটা কাটি পেলাম বুলি ভাবিছো। কিছুমান সৰু সৰু কথা কেম্বাকে মনত লাগি যায়। কি কথাত বা লাগিল? বুদ্ধেশ্বৰে মিহিৰাম চুতীয়া কাটিম বুলি ধমকি দিলাক, সেই সাদা মানুহটোত ধমকিত গুৰুত্ব দি তুমি যাবাই হল্লা। ইফালে ভোকাতৰ ঘৰৰ ঘৰ জ্বলাই দিলাক, কিবা গুৰুত্ব দিলা তুমি? হেৰি, বেয়া নাপায় যদি অলপ বাহিৰত কথা পাতিব নেকি? মোৰ কমি যোৱা খংটো আকৌ উঠিলে বেয়া কথা হ'ব কিন্তু, প্লিজ। আহুৰা চলোকে কাহিনীটো আধা নকৰো, বাৰেণ্ডাত যাই কম। বলা অ বুদ্ধেশ্বৰ দাৰ ইমান সাহস না, দুটাকৈ মানুহ কাটিব পাৰিব? অ সাহৰ কথা কবা নৰা, খং উঠলি একেবাৰে দা ঘূৰে দিব। অ দা ঘূৰে দিব, কাটাটো দাখিনিহে কাটব। ফুলি গৈছে দেখোন বিষ্ৰামী। আজি মই তোমাৰ তাতে থাকি দিওঁ নেকি? কিয় নহয়, ৰাতিকে মই ঔষধে পালি দিম। ঔষধ মানে কেৰাচিন তেল মালিচ কৰিম? কেৰাচিন তেলত ঠিক নহ'ব, ভিতৰৰ পৰা ঠিক কৰিব লাগিব। হয় নেকি? বুজি, সন্ধিয়াকৈ দুইটাই সৰু সৰুকৈ দুপেক, তোমাৰ মানে বডিটোও গৰম উঠিল, বিষটোও কম পালা। তুমি যেনেকৈহে কথাবিলাক কৈছা নহয়, তুমি যেন এইটো মোৰ ঘৰতহে খোৱা, তোমাৰ ঘৰত যেন নোখোৱাই। সেই বুঢ়া বাসুদেউ থানৰ শপতহে, ছোৱালীহঁত অহা দিন ধৰি একটোপিও খোৱা নাই, বিশ্বাস কৰা নাই। সেই উৰুকা দিনাই নেখালোচোন। সেইদিনা নেখালা নেকি? নাই খোৱাটো, ছোৱালীহঁতক প্ৰমিজ কৰিলোঁ যে। ভাল কথা। অঁ আজি এডোক খাবলৈ জিভাখন একেবাৰে লোক লগাই আছে হেই। ঔৰা দোস্তি, তোমাৰ ছোৱালীহঁত কিন্তু গুৱাহাটীলৈ গৈ একদম ডাঙৰ হৈ গ'ল দেই, মহেশ মণ্ডলক শাসন কৰিব পৰা হৈ গ'ল, মানে কণ্ট্ৰল কৰিব পৰা হৈ গ'লা। ৰ'বাহে পেংলাই নকৰিবা, মইহে জানো মই কেনেকৈ আছোঁ। ভোক নালাগে, টোপনি নাহে, গোটেই ৰাতিটো ঘৰ লিপিত থাকিব লাগে। শুনা, আজি তোমাৰ তাতে মই খোৱা বোৱা কৰিম, তুমি সখেন লফোন তাল হ'ব, মোৰ তাত থাকিবা। হে তেৰি, নাৰ্ছিঙৰ কাম? নাৰ্ছিংটো মাইকী মানুহ মতা মানুহ কি কয়, হে কিবা এটা হয় আৰু। পৰিচয় কাৰণে থাকিম বুলি লগোৱা ফোনটো হয় নেকি? লগোৱা হে, এই তুমি মানুহ মাৰি দিবা হে। আয়া অ পাই, চাহকাপ খাবি নেকি? আপুনি খাওক, মোক নামাতিব। হেৰৌ, এতিয়া থে পাতি লাভ নাই, বাবাহঁত অহাটো নহ'লেই নহয়। মই আপোনাক এশবাৰ কৈছো, মোৰ মূৰটো ভীষণ বিষাই আছে। চাহ একাপ খাই দিলে ভাল পাবি খুৰাদেউ। হৰমায়া, তুমি একেই, সকলো একেই আছে, একেই ঘৰ, একেই আচবাব, সকলো একেই। হয় হয়, সকলো একেই আছে, তুমি কিন্তু বহুত চেঞ্জ হ'লা দেই। আপুনিও বহুত চেঞ্জ হ'ল বোধে দা। নিৰাম, কিয় তেনেকৈ কোৱা, মইতো একেই আছোঁ। আপুনি বহুত চেঞ্জ হৈছে, আপুনি আগৰ বুধেশ্বৰ শোকাধৰাজন হৈ থকা নাই। মোক তুমি কি চেঞ্জ দেখিলা? সহজ সৰল বুধেশ্বৰ শোকাধৰাৰ খংটো বাঢ়িল, নিজৰ ঘৈণীয়েকক আৰু প্ৰিয় বন্ধুক কাটিম বুলি ধমকি দিব পৰা হ'ল, ঘৰৰ মালিকে থানাত আহি কমপ্লেইন দিবলগীয়া হ'ল, মই আহিবলগীয়া হ'ল। এতিয়া কওকচোন, আপুনি চেঞ্জ নোহোৱা বুলি ক'লেই মই মানি ল'ম নেকি? সেইটো কেঞ্চেল হ'ল নহয় এতিয়া। অ'কে অ'কে, বুধেদা দা কটাৰী মৈদা কি আছে মোক দিয়কচোন। নহয় মানে দা কটাৰী মৈদা মোক কি আছে দিয়ক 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 আকৌ।
কিধারে ও মাই ওই বা এ খুড়াই মোক মাতি আছে হে কিয়াবা মাতছি সুধিয়াই নিছোন আকো সুধবা দরকার নাই কিয়া মাতছি মই সব জানো কিয়াবা মাতছি তা কত্রি বঠি গোটাই হরামে আনি ফেলে আমার এতে জমা নথলাক তাকে সুধব পইতা ইতা ঘুরে দিবি নাকি মোর বেহেছে দি ফেলে ও হরামে দুখুন মোক দম দি গেছি হে একলা ঘুরে দিলি বয়া কথা হবো তাকে তোয়ে কি করবি ইতা ঘুরে দিবা নরে মুখুরে মাতি আছে মই যাই আছো বলে কইছো ইতা আর কি বলি কম ঘুরে দিবা নরি বলি কবি দা কত্রি নহলেও মানুষ চলবা পারে বলি কবি হ্যাঁকে কে কয়ে হে মায় ইতা বারু কয়েলে আলু উলছি সে আলু ফাটাগুড়াত খুয়ে কিনি ও আলু ভাতত দিয়া ভাত খালাক তার পিছত তে দা কত্রি নহলে মানুষ চলবা পারি দেখুন কোম্পায় হইরা দিয়া দেখা পালি রসিডাল কাট পেক গেলে দা হান যদি বিশ্রী না পই বয়া কথা নহব বেশি অস্তাদি নামারবি হরমায়া জি কইছে তাকে কইবি যা যা আর পেরে তে রাখো গে তে দা কত্রে দোকান হান্দি বাপাও ইটা আর তাই মো জ্ঞান দিবাইছি বেতি আবেরি মাতছিলে খুড়া ও আমার ঢাকটার বউ হেগলা দিবা পারবে না হয় দক বয়া সয় নাপব ও মানে হরামায় আমার তাতে জমা দিছি তারা না হাক গেলি হেগলা দিবা হাক দিছি তাক দিলি হুত বেলাকব হে ভগবান ইতিয়া মই হাক পাছলি কেনে কে কাটো আলু ভাত দিয়া ভাত খাবো আলু বাকলি উছাবলে অন্তত কটাই খন লাগিব না হয় এ কোয়েলে আলু দক ফাটাগুড়াত খুয়ে দিলি পাকালে রিজাবো হরামায় নহু ডাকে মই দিবা নরো খুড়া দাইলত সম্ভার দিবলে পেঁয়াজটো কাটিবলে অন্তত কটাই খন লাগিব পেজ নেদকে দাইলুত সম্বার মারবো পেজুর মস্ত দাম হয়েছি না দুই পয়সা বাঁচব দক হরি কি যে বিপদ নহয় হরমাই এখন কি বাজনা লগে থৈ গেছি ও ভালে গৈছি দে দা কত্রি বা বুথি দি বুধেশ্বরে মাস্টর বাবা আর হৈন্যাকর মাথা কাটবো বলে আমার হাতে সমজে দিছে আর দিবা হালদি থৈ গেছি মুঠে নেদাও এইটা বিনা পয়সাত পান্ডি হাতি থাকো এই কবি টুকরা আলু দুটা আর লগতে এ পিএস গিতাও কাটি দিবা কইছি আমি দিবা লাগব আমি মানে মই নরু ও থানাত কুনি বাদ লগাবা যাবা দিছিল ইতা জি করে আপনি এ করি থাকো ময়ও মুঠে নরু মও নরু আপনি নরু বলি গলি ন হবো না হয় হাজার অক্ষুরাই কইছি কত্রে দে নলি কাটি দে কুত্তারে কইছি ও উপারহামৰ ভাষাত কইছি দকছুন কটারি বা ময়দা দিয়া নহলে এখন কাটি দিয়া হেঙ্কে কইছি এ ময়দা কর পেরে দিবি এ আজি বহু দিন ধরি দুখুন ময়দা নাই নাই আটা হলি নহই নাকি মো আটাই দিবে খুজছিলু কি কলা বুদেছাদা বুঝে কইছি এ মালতি ডাঙ্গরিয়ানি এ লুসি খোয়া ময়দার কথা কোয়া নাই ময়দা মানে আপোনালোকর ভাষাত পথি ও বঠি বা কটারি দিয়ক নহলে পাচলিখিনি কাটি দিয়ক তই কি বুলি কলি কব আর কি মই কাইখান লৈছো ইটা কাটি দিলে হল হরি হরি কপাল ও শনি পূজা কৰতে শনি ধৰছি দক ইটা কৰো কি কৰে মই নামা দিখেল দে হে হরি মোর ইটা বাতর কসু গাত ঘহি আই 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 মানু মাই দিবা হে তুমি ওরা মারিবলে বুদ্ধি করা না জিয়াবলে বুদ্ধি করছো যেহেতু শিওর মারিছা টনসিল ওলাই দৌড় মারিলা হেতেন হ্যাঁ অকমান গরম তো সহ্য করব লাগবে তেতিয়া ভাল পাবা ওরা এটা কুসাই দিছো দুস্তি লা লা দিবা মই কিন্তু আজি পাকঘর সময় নাই দেই তুমি মানে বড় অকমান সহ্য করা হে আজি কি করা তুমি কইবা বড় সকি এখন নি দি দিম বুঝছা না ও হব বড় দিয়া মই কইম সেই নহয় এই সকিনলে ফোনটা কইলা না কইলে তুমি মোক ইয়াত ভাগ খাবলৈ ৰাখিছা বুলি তোমাক ফোন কৰিবলৈ কোৱা নাছিলো নহয় মই কোৱাত কৰিলো অঁ তেনেহ'লে প্ৰব্লেম নাই আমাৰ এওঁ আকৌ তোমাৰ ইয়াত খোৱা খোৱা কৰিলে অকণো টেনচন নল'লো কিয় তুমি সেই দ্ৰব্যভাগ বাদ দিলা যে সেইটো অৱশ্যে হয় পিছে আজি পেক দুটা ল'বা নাই মই কি হ'ল দুটা পেকহে মাৰি দিবা ভিতৰৰ পৰা গৰম উঠিব বিষটোও কমিব হেৰা সিদিনা বুঢ়া বাসুদেৱ থানত
সেৱা কৰিলৈ কালিৰ পৰা জীৱনত কেতিয়াও মদ্যপান নকৰোঁ বুলি প্ৰতিজ্ঞা কৰিলোঁ নহয়। এৰা, প্ৰতিজ্ঞা কৰিলে প্ৰতিজ্ঞা ৰক্ষা কৰিব লাগে, নহ'লে আকৌ তেৰাই বেয়া পাব নহয়। সেইকাৰণে জীৱনত কোনোদিন তুমি মোক মদ খাবলৈ বাধ্য নকৰাবা। আই মিন চে বুজি পাইছাই চাগে? বুজিছোঁ, হ'লেও আজি পাৰিবা দিয়া। হে তেৰি, কিনো বলকি থাকা হে, মই দেখোন তোমাক। হে তেৰি, কাইলৈৰ পৰাহে তুমি মদ নাখাম বুলি শপত লৈছা? হেৰা, বুঢ়া বাসুদেৱ চৰণত পৰি শপত লৈছোঁ হে। তাকেইতো, তুমি কাইলৈৰ পৰা নাখাওঁ বুলিহে বুঢ়া বাসুদেৱৰ ওচৰত শপত লৈছা, হয়নে? আজি পাৰিবা দিয়া, একো নহয়। ৰ'বা, হেঁচা মাৰি নিদিবা, আই নিদিয়ে যোৱা। ইমান বহুৱালি কৰি থাকিব নোৱাৰি দেই বোধে। কি বহুৱালি? দাহকতাই এখন খুজিলে নিদিয়ে, তাত গৈ কাটি আনিবগৈ লাগে। কম জালা নেকি? মই কি কৰিম, মোৰ গাত কিটো? তোৰ গাত দোষ নাই, চব তোৰ কাৰণে হৈছে। দাহ কটাৰী গৈ মালতীহঁতৰ ঘৰ পালে, কম জালা নেকি? তেওঁলোক গৈ যে থানা পালেগৈ, ভাগ্য ভাল মই লগাব নোসোমালো। কটাৰী এখন কিনি দিবি কৈ দিলোঁ, মই আৰু জালা সহ্য নকৰোঁ। কৰিব লাগিব, জালা সহ্য কৰিবই লাগিব। শৰমাই আমাৰ দাহ কটাইবোৰ নি সিহঁতৰ ঘৰত থলে গৈ, গতিকে জালা আমি সহ্য কৰিবই লাগিব। মই আৰু দুই চাৰিখন দাহ কটাৰী কিনি আনিব পাৰোঁ, কিন্তু জানো নহয়, আমি জালা সহ্য কৰিছোঁ, সিহঁতেও জালা সহ্য কৰিব লাগিব। সিহঁতে বাধ্য হ'ব লাগিব শৰমাক ক'বলৈ যে বুধেশ্বৰ দাহঁতৰ দাহ কটাৰীবোৰ ঘূৰাই দিয়ক। বৰ ডাঙৰ পৰিকল্পনা কৰিছোঁ দেই। কেনে পালে? অ' বঢ়িয়া, কচোন ক। বেলেগ একো নাই, বাৰে বাৰে খুৰীদহঁতৰ ঘৰলৈ গৈ ইটো কৰি দিয়ক সিটো কৰি দিয়ক বুলি কৈ জালা দি থাকিম। যেনে অলপ পিছতে দাইলত চম্ভাৰ মাৰিব লাগিব বুলি জলকীয়া এটা লৈ গৈ ফালি দিবলৈ ক'ম। আৰু আছে ৰাতি 12:00 বজাত আপোনাৰ কাঁহ উঠিব, মই আধা এটুকুৰা লৈ গৈ খুৰীদক কমগৈ, অ খুৰীদক এই খুৱাইদেউ কাঁহ হৈছে, আধা এটুকুৰা চেলাই দিয়কচোন। কেনে পালে নেকি? ওচৰতে আছে আৰাম আছে দেই। এইটো আৰাম লৈ লোৱা। কোন আৰাম গম পাই যাবা, লোৱা ধুনীয়া আৰাম। নহয় শুনাচোন, মই নহয় মানে মই শুনা, হে তেৰি, তোমালোকে বুজি নোপোৱা কিয়, তেনেকুৱা একো নাই। তুমি শুনি আছোঁ, মা শুনচোন, একেলগেনো গোটেইকেইজনে কিয় চিঞৰিছ, এজনী এজনী কচোন। হ'বহে এতিয়া, বঢ়িয়া ভাল গেম খেলিলা, সেয়াই দোস্তি, ঠিক আছে দিয়া। উঠি আহি বহি আছো ৰ। আজি দেখোন আপুনি মোতকৈ সোনকালে উঠলাখে। মোৰ ঘুমটিয়ে অহা নাইয়ে, ঘুমটি আহিলিহে উঠাৰ কথা আছে। কি ঘুমটিৰ কথা আছে? আইহেৰে ৰাতি আকৌ ঘুমটি অহা নাইয়ে মোৰ। প্ৰেচাৰ উঠিছিল নেকি? লাষ্টৰ ফালে প্ৰেচাৰ উঠাহান হৈছিল তো। অ', প্ৰেচাৰ উঠাই ঘুমটি অহা নাছিল না? ঘুমটি না কাৰণে প্ৰেচাৰ উঠিছিল হে মাই, বুজে নকওকে। ৰাতি দৌৰে দৌৰে বিচনাত গেলো, তোৰ ধকে ঘুমটি আহিল। আপোনাৰ হত্ৰানি অহাৰ পিছতে মই ঘুমটি মাৰিছো। তাকেতো, নাওমান চকু লগাহান হৈছিল। অ খুৰীদেউ, অ খুৰীদেউ, বুধে বাবাই গতাই মাতে মেনি মাতে মাতে মেনি মাতে। কে এই আধা দুখৰ বাকলি গুচাই দিবচোন, তাতো একেবাৰে কমাই নাই। মাজনী আধা দুখৰ দি আহিবাগে দেই। চাৰা ৰাতি আখান বাজনা, ৰাতি মোৰ আগ সুদ এনকে আছো, তুমি আহা নাই দেখিলি ইতা।
হয়ে হরমায়ণু এখন কি নাটক লগালাখে দিন রাতির আক চিনে নহায় গেছি। নামাতিবা তুমি মোক কিয়? হৰা তুমি ভাবা নেকি যে ইহ সংসাৰ তুমি আটাইতকৈ বুধিয়ক মানুহ? অ নাই নাই নাই, এই সংসাৰত চালাক মানুহ হল মহেশ মণ্ডল। অ অৱশ্যে এটা কথা, তোমাৰ লগত থাকি থাকি ময়ো অকণ অকণ চালাক হৈছো দেই। তুমি কালি আমাৰ ফোন কৰি কি কৈছিলা? অ তুমি ফোন কৰিবলৈ কৈছা কৰিছিলো, মই বোলো হেৰি দুষ্টিয়ে মোৰ তাতে ভাত খাব। এইটো খোৱাৰ কথা কি কৈছিলা? কৈছিলো বোলো ভাতো খাব এইটোও খাব। সেইষাৰ কথা নক'লে চাগে তোমাৰ সংবিধানখন অশুদ্ধ হ'লহেঁতেন। কিয় নকম কোৱাচোন দোষী, তুমি মোৰ ঘৰত ৰাগিয়াল বস্তু খাই ৰাগি হৈ ধলং পলংকে ৰাস্তা জুখি জুখি তোমাৰ ঘৰ পাবাগৈ, শেষত গৈ সখীনে মোকহে দোষ দিব। সেইকাৰণে থেংকফুলি ধনদলৰ দিছে, ঈশ্বৰে নকহে নহয় জোখাৰে দিছে। হয় নেকি? শুনা দোষী, আজিৰ পৰা এই মহেশ মণ্ডল তোমাৰ ঘৰত পানী এগিলাচ খাবলৈও নাযায়। পানীটো দূৰৰে কথা, নাযাওঁ, কিবাহে ওলাব মুখেদি। বাৰু সময়ে ক'ব, দেখিলেহে লিখিম। মানে বিজ্ঞাপন দেই চাকরি বিজ্ঞান, এত কি বস্তু হা? বিজ্ঞান নহয় বৌ, বিজ্ঞাপন মানে সেই চাকরি গিলা দেখে দেই, আৰু সেই হিচাপে মানুহ গিলাই দৰখাস্ত দিলি চাকরি হয়। হা কি থৌগা বুদ্ধিয়া! অ হেনেকে আমি চাকরি এপ্লিকেশন কৰো। চোন চ কিবা চাকরি ওলছি নাকি? ওলছি কিবা কিবি, এ হায়াৰ ছেকেণ্ডাৰীৰ সাবজেক্ট টিচাৰৰ চাকরি ওলছি, কিন্তু সেই নেট স্লেট ইগলা লাগব দেচোন। এ দৰমা কিমান হ'ব ভণ্টি? 60,000 মান হয় নেকি? সোৱালী দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জয় কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই।